নমস্কার, মই বিংকু। মোৰ চেনেল সকলোকে স্বাগতম জনালোঁ। আজি মই বনাইছোঁ হাৰিয়ালি পনীৰ একেবাৰে সহজভাৱে। আপোনালোকে যদি মোৰ চেনেলটো নতুনকৈ চাই আছে তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব। ইয়াতে লৈছোঁ মই পনীৰ। পনীৰখিনি মই কিবাকাৰত কাটি ভালদৰে ধুই লৈছোঁ। ইয়াত লৈছোঁ পদিনা পাত, ইয়াত লৈছোঁ ধনিয়া পাত, ইয়াত লৈছোঁ মই দুটা জলকীয়া, ইয়াতে লৈছোঁ এটা মই মিক্সাৰ জাৰ। এতিয়া ইয়াতে মই দিম পদিনা পাত। মই ইয়াতে অলপ ধনিয়া পাত বেছিকৈ লৈছোঁ, পদিনা পাত অলপ কম লৈছোঁ। ইয়াত দিম ধনিয়া পাত, ইয়াত দিম কেঁচা জলকীয়া দি মই ইয়াৰে এটা মিহিকৈ পেষ্ট কৰি ল'ম। এয়া মই মিহিকৈ এটা পেষ্ট কৰি ল'লোঁ। লৈ মই বাতিটোত উলিয়াই ল'লোঁ। ইয়াতে মই লৈছোঁ এটা মিক্সাৰ জাৰ। এতিয়া ইয়াতে মই দিম এটা পিঁয়াজ লৈছোঁ। ইয়াতে মই দি ল'লোঁ। দি ইয়াতে মই দিম অলপ আদা, ইয়াত দিম 6-7টামান নহৰু। এইখিনি মই মিহিকৈ এটা পেষ্ট কৰি ল'ম। এয়া মই মিহিকৈ পেষ্ট কৰি ল'লোঁ। ইয়াত লৈছোঁ এটা কেৰাহী। মই এতিয়া গেছটো জ্বলাই দিছোঁ। দি ইয়াতে মই দিছোঁ ৰিফাইন তেল। এয়া মই ৰিফাইন তেলখিনি ভালদৰে গৰম কৰি ল'ম। এয়া মোৰ ৰিফাইন তেলখিনি ভালদৰে গৰম হৈ গ'ল। ইয়াতে মই দিম পনীৰ। এয়া মই পনীৰখিনি দি ল'লোঁ। দি মই এইখিনি অলপ ভাজি ল'ম। এয়া মই পনীৰখিনি ভাজি ল'লোঁ। এয়া মই পনীৰখিনি এটা বাতিত উলিয়াই ল'ম। এয়া মই বাতিটোত উলিয়াই ল'লোঁ। ইয়াতে দিম লং, ইলাচি আৰু ডালচেনি। এয়া মই মছলাখিনি অলপ ভাজি ল'লোঁ। লৈ ইয়াতে মই দিম গোটা জিৰা অলপ। দি মই এইখিনিও ভালদৰে ভাজি ল'ম। ইয়াতে দিম এটা তেজপাত। দি মই এইখিনি ভালদৰে লৰাই দিম। এয়া মোৰ মছলা ভাজি হৈ গ'ল। ইয়াতে মই দিম পিঁয়াজ, আদা আৰু নহৰুৰ পেষ্টটো। এয়া মই পেষ্টটো দি দিলোঁ। দি মই এইখিনি ভালদৰে লৰাই দিম। এয়া মই গোটেইখিনি ভালদৰে মছলা ভাজি ল'ম এনেকৈ। এয়া মই গোটেইখিনি ভালদৰে ভাজি ল'লোঁ। লৈ ইয়াতে মই দিম সোৱাদ অনুসৰি নিমখ। দি মই আকৌ ভালদৰে লৰাই দিম। এয়া মোৰ পিঁয়াজ ভাজি হৈ গ'ল। ইয়াতে মই দিম অলপ ধনিয়া পাউডাৰ। দি মই আকৌ অলপ লৰাই দিম। মই গোটেইখিনি ভালদৰে ভাজি ল'লোঁ। এয়া মোৰ গোটেইখিনি ভালদৰে ভাজি হৈ গ'ল। ইয়াতে মই দিম পদিনা আৰু ধনিয়া পাত আৰু কেঁচা জলকীয়াৰ পেষ্টটো। দি মই এইখিনি আকৌ অলপ লৰাই দিম। এয়া মই গোটেইখিনি দি ল'লোঁ।
ইয়া মই গোটেইখিনি মছলাৰ লগত এইখিনি ভালদৰে ভাজি ললোঁ। লৈ ইয়াত লৈছোঁ মই দুচামুচ দৈ, ইয়াতে মই দি দিম ইয়াৰ দৈ দুচামুচ। ইয়া মোৰ হোম মেড দৈ দি মই আকৌ অলপ লৰাই দিম। ইয়া মোৰ গোটেইখিনি ভালদৰে ভাজি হৈ গ'ল। ইয়াত লৈছোঁ অলপ মই কচুৰি মিঠি, ইয়াতে দি দিম ইয়াৰ কচুৰি মিঠি অলপ দি মই আকৌ অলপ লৰাই দিম। ইয়াত লৈছোঁ মই গাখীৰৰ সৰ, ইয়াত মই দুচামুচ দি দিছোঁ। ইয়াতে দি মই আকৌ অলপ লৰাই দিম। ইয়াত মই গোটেইখিনি মছলাৰ লগত ভাজি ললোঁ। লৈ ইয়াত লৈছোঁ অলপ পানী, এয়া মই এইখিনি ভালদৰে লৰাই দিম। লৰাই ইয়াতে মই দিম ইয়াৰ পনীৰ। এয়া মই পনীৰখিনি দি ললোঁ, দি মই আকৌ অলপ লৰাই দিম। ইয়াতে দিম অলপ গৰম মছলা, দি মই এইখিনি আকৌ অলপ লৰাই দিম। এইখিনি মই ভালদৰে লৰাই দিলোঁ। লৰাই মই ঢাকি দিম 2 বা 3 মিনিট। এয়া মোৰ 2 মিনিট হৈ গ'ল। ইয়াতে লৈছোঁ অলপ ধনিয়া পাত, এইখিনিও ইয়াতে দি দিম। এয়া মোৰ ৰেডি হৈ গ'ল হালেয়ালি পনীৰ। এই ৰেচিপিটো যদি আপোনালোকে ভাল পায় তেনেহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু কমেণ্ট চেকশ্যনত লিখি জনাব কেনেকুৱা হ'ল। আজিৰ বাবে আহোঁ, থেংক ইউ, বাই।